নমস্কাৰ ৱেলকাম টু মাই ইউটিউব চেনেল লাষ্ট্ৰিডুকেট আগন্তুক জুলাই চি টেটৰ কাৰণে পুৰণি প্ৰশ্নোত্তৰ আমি আলোচনা কৰি আছোঁ আজিৰ ভিডিঅ'টোত দুহেজাৰ তেৰ চনৰ জুলাই মাহত অনুষ্ঠিত হোৱা ছিটেটৰ পেপাৰ ওৱান লেংগুৱেজ আছামিজৰ কণ্টেণ্ট পাঠৰ প্ৰশ্নোত্তৰখিনি আলোচনা কৰিম আহক ভিডিঅ'টো আৰম্ভ কৰোঁ চি টেটৰ অসমীয়া বিষয়ত বিশ্বৰ ওপৰত পাবলৈ অৰ্থাৎ ভাল নম্বৰ এটা পাবলৈ একেবাৰে সহজ হয় কেনেকৈ পাব পাৰি মই আপোনালোকক জনাই আছোঁ অসমীয়া প্ৰশ্নৰ কাকতখন দুটা ভাগত ভাগ হৈ থাকে এটা কণ্টেণ্ট পাৰ্ট আৰু এটা পেডাগী পাৰ্থ কণ্টেণ্ট পাৰ্টত এটা গদ্যাংশ থাকে আৰু এটা কবিতা থাকে মুঠ পোন্ধৰটা প্ৰশ্ন থাকিব আপুনি যদি গদ্যাংশ আৰু কবিতাটো ভালদৰে পঢ়ি ল'ব পাৰে তেন্তে কণ্টেণ্ট পাৰ্টো গোটেই পোন্ধৰটা প্ৰশ্নটোৱে কৰিব পাৰিব অৰ্থাৎ পোন্ধৰ নম্বৰ পাবলৈ একেবাৰে সহজ আনহাতে পেডাগ্ৰিক পাৰ্টত পোন্ধৰটা প্ৰশ্ন থাকিব তাৰে আপুনি যদি দহটা প্ৰশ্ন শুদ্ধকৈ কৰিব পাৰে তেন্তে পোন্ধৰ যুগ দহ পঁচিছ নম্বৰ পাবলৈ সক্ষম হ'ব অৰ্থাৎ অসমীয়াত ভাল নহয় পাবলৈ একেবাৰে ইজি এতিয়া এটা গদ্যাংশ দি আছে গদ্যাংশটো ওপৰত যিকেইটা প্ৰশ্ন দি আছে আমি সেই প্ৰশ্নৰ উত্তৰখিনি আলোচনা কৰিম নে কুৱেশ্যন নম্বৰ নাইণ্টি ওৱান দি আছে ট্ৰেজেডি স্থান নাই অপশ্যন ওৱান দি আছে বধকাব্যসমূহত অপশ্যন টু ঈশ্বৰ ভক্তিত অপশ্যন থ্ৰী কৰ্মফল বিশ্বাসী ভাৰতীয় আদৰ্শত অপশ্যন ফ'ৰ অলৌকিক শক্তিসম্পন্ন পুৰুষৰ আখ্যানত এতিয়া গদ্যাংশটো পঢ়িলে ইয়াৰ কাৰে কেঞ্চাৰটো পাম অপশ্যন থ্ৰী কৰ্মফল বিশ্বাসী ভাৰতীয় আদৰ্শত কৰ্মফল বিশ্বাসী ভাৰতীয় আদৰ্শত ট্ৰেজেডি স্থান নাই কুৱেশ্যন নাম্বাৰ নাইণ্টি টু অখণ্ডতাৰ ৰূপ আৰু সমগ্ৰতাৰ ভাৱ প্ৰতিস্ফুট হৈছে অপশ্যন ওৱান ট্ৰেজেডিত অপশ্যন টু ভাৰতীয় আদৰ্শত অপশ্যন থ্ৰী বধকাব্যসমূহত অপশ্যন ফ'ৰ হৰিভক্তিত ইয়াৰে কাৰে কেঞ্চাৰ হ'ল অপশ্যন থ্ৰী বধকাব্যসমূহত বধকাব্যসমূহত অখণ্ডতাৰ ৰূপ আৰু সমগ্ৰতাৰ ভাৱ প্ৰতিস্ফুট হৈছে কুৱেশ্যন নাম্বাৰ নাইণ্টি থ্ৰী ভগৱান কাৰ সহায়ক অপশ্যন ওৱান ভক্তৰ অপশ্যন টু দেৱতাৰ অপশ্যন থ্ৰী অসুৰৰ অপশ্যন ফ'ৰ হেমা সুন্দৰী ইয়াৰ কাৰে কেঞ্চাৰ অপশ্যন ওৱান ভক্তৰ ভগৱান কাৰ সহায়ক হয় ভক্তৰ সহায়ক ভগৱান ভক্তৰ সহায়ক কুৱেশ্যন নম্বৰ নাইণ্টি ফ'ৰ কি শক্তিৰ সহায় অবিহনে সংসাৰত চলা সহজ নহয় অপশ্যন ওৱান আত্মশক্তিৰ অপশ্যন টু দৈৱশক্তিৰ অপশ্যন থ্ৰী শক্তিসম্পন্ন পুৰুষৰ অপশ্যন ফ'ৰ আখুৰিক শক্তিৰ ইয়াৰে কাৰে কেঞ্চাৰ হ'ল অপশ্যন টু দৈৱ শক্তিৰ দৈৱশক্তিৰ সহায় অবিহনে সংসাৰত চলা সহজ নহয় পেৰেগ্ৰাফটোৰ মতে এইকেইটা প্ৰশ্নটো আমি কৰিব লাগিব কুৱেশ্যন নম্বৰ নাইণ্টি ফাইভ চলে বলে কৌশলৰে ভগৱানে দৰ্পৰ্চূৰ্ণ কৰিবলৈ সক্ষম হৈছে অপশ্যন ওৱান শত্ৰুৰ অপশ্যন টু অসুৰৰ অপশ্যন থ্ৰী দেৱতাৰ অপশ্যন ফ'ৰ ভক্তৰ ইয়াৰে কাৰে কেঞ্চাৰ অপশ্যন ওৱান শত্ৰুৰ চলে বলে কৌশলেৰে ভগৱানে দৰ্পচূৰ্ণ কৰিবলৈ সক্ষম হৈছে শত্ৰুৰ নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ নাইণ্টি ছিক্স অপাত্ৰত কৰুণা দান কৰিবলৈ কোনে নিষেধ কৰিছে অপশ্যন ওৱান ভগৱানে অপশ্যন টু দেৱতাসকলে অপশ্যন থ্ৰী ডক্তৰ কাকতিয়ে অপশ্যন ফ'ৰ সংস্কৃত আলংকাৰীক সকলে অপ্ৰাত কৰোণা দান কৰিবলৈ কোনে নিষেধ কৰিছে নিষেধ কৰিছে ইয়াৰে কাৰেক এঞ্চাৰ হ'ল অপশ্যন ফ'ৰ সংস্কৃত আলংকাৰিকসকলে সংস্কৃত আলংকাৰীকসকলে অপ্ৰাপ্তত কৰোণা দান কৰিবলৈ নিষেধ কৰিছে কুৱেশ্যন নম্বৰ নাইণ্টি ছেভেন বধকাব্যসমূহ ৰূপ ৰূপকতকৈ আখ্যান হিচাপে বেছি মনোৰম বুলি মন্তব্য কৰা ব্যক্তিগৰাকী হৈছে অপশ্যন ওৱান বধকাব্যৰ ৰচক অপশ্যন টু ট্ৰেজেডিৰ প্ৰণেতা অপশ্যন থ্ৰী ডক্টৰ বাণীকান্ত কাকতি অপশ্যন ফ'ৰ ঈশ্বৰভক্ত বোধকাব্যসমূহ ৰূপকতকৈ আখ্যান হিচাপে বেছি মনোৰম বুলি মন্তব্য কৰিছিল ডক্টৰ বাণীকান্ত কাকতিয়ে কাৰে কেঞ্চাৰ অপশ্যন থ্ৰী কুৱেশ্যন নাম্বাৰ নাইনটি এইট লোকচিত্ৰৰ প্ৰকৃতি হৈছে অপশ্যন ওৱান বাস্তৱকল্পনাৰ প্ৰভেদ নোহোৱা অপশ্যন টু গণচিত্ৰ আকৰ্ষক অপশ্যন থ্ৰী ঘটনাবহুল অপশ্যন ফ'ৰ শিশুৰ দৰে সৰল আৰু সহজ বিশ্বাসী নাইণ্টি এইটৰ কাৰেক এঞ্চাৰ হ'ল অপশ্যন ফ'ৰ শিশুৰ দৰে সৰল আৰু সহজ বিশ্বাসী লোকচিত্ৰৰ প্ৰকৃতি হৈছে শিশুৰ দৰে সৰল আৰু সহজ বিশ্বাসী কুৱেশ্যন নম্বৰ নাইণ্টি নাইন বধকাব্যসমূহ ৰচনা কৰা হৈছিল অপশ্যন ওৱান ধৰ্মপ্ৰচাৰক বাবে অপশ্যন টু গণচিত্ৰক আকৰ্ষণ কৰিবৰ কাৰণে অপশ্যন ফ'ৰ সাহিত্য সৃষ্টিৰ উদ্দেশ্যৰে অপশ্যন অপশ্যন ফ'ৰ উদ্দেশ্যবিহীনভাৱে বধকাব্যসমূহ ৰচনা কৰা হৈছিল ইয়াৰ কাৰেক এন্সাৰ হ'ল অপশ্যন টু গণচিত্ৰক আকৰ্ষণ কৰিবৰ কাৰণে বধ কাব্যসমূহ গণচিত্ৰক আকৰ্ষণ কৰিবৰ কাৰণে ৰচনা কৰা হৈছিল গত্যাংশটোৰ প্ৰশ্ন উত্তৰ কেইটা শেষ হৈছে এতিয়া এটা কবিতা দি আছে কবিতাৰ ওপৰত যিকেইটা প্ৰশ্ন উত্তৰ আছে সেইকেইটা আলোচনা কৰিম কুৱেশ্যন নম্বৰ হাণ্ড্ৰেড শৰৎকালে সাধনা কৰা দ্বিতীয় কাৰ্য হৈছে অপশ্যন ওৱান পানী তৰাং কৰিলে অপশ্যন টু পানী নিৰ্মল কৰিলে অপশ্যন থ্ৰী আকাশৰ মেঘবোৰ আঁতৰালে অপশ্যন ফ'ৰ বোকা গুচালে কবিতাটোৰ মতে ইয়াৰ কাৰে কেঞ্চাৰ হ'ল অপশ্যন ওৱান পানী তৰাং কৰিলে শৰৎকালে সাধনা কৰা দ্বিতীয় কাৰ্য হৈছে পানী তোৰাং কৰা নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ হাণ্ড্ৰেড ওৱান পৃথিৱীৰ পৰা বোকা কোনে গুচালে অপশ্যন ওৱান বাৰিষাকালে অপশ্যন টু জীৱ জন্তুবোৰে অপশ্যন থ্ৰী শৰৎকালে অপশ্যন ফ'ৰ আকাশৰ মেঘে ইয়াৰ কাৰে কেঞ্চাৰ হ'ল অপশ্যন থ্ৰী শৰতকালে শৰতকালে পৃথিৱীৰ পৰা বোকা গুচালে নেক্সট কুৱেশ্যন কুৱেশ্যন নাম্বাৰ হাণ্ড্ৰেড টু কৰ্দম শব্দ অৰ্থ হৈছে অপশ্যন ওৱান শৰত অপশ্যন টু বোকা অপশ্যন থ্ৰী বাৰিষা অপশ্যন ফ'ৰ মেঘ ইয়াৰ কাৰে কেঞ্চাৰ হ'ল অপশ্যন টু বোকা কৰদম শব্দৰ অৰ্থ হৈছে বোকা কুৱেশ্যন নম্বৰ হাণ্ডে থ্ৰী শৰতকালে সাধনা কৰা তৃতীয় কাৰ্য হৈছে অপশ্যন ওৱান পানী তোৰাং কৰিলে অপশ্যন টু পানী নিৰ্মল কৰিলে অপশ্যন থ্ৰী আকাশৰ মেঘবোৰ আঁতৰালে অপশ্যন ফ'ৰ বোকা গোচালে কবিতাটো ভালদৰে পঢ়িলে ইয়াৰ উত্তৰটো আপোনালোকে পাই যাব ইয়াক কেঞ্চাৰ হ'ল অপশ্যন ফ'ৰ বোকা গোচালে শৰৎকালে সাধনা কৰা তৃতীয় কাৰ্য হৈছে বোকা গোছালে কুৱেশ্যন নম্বৰ হাণ্ড্ৰেড ফ'ৰ শৰ্টকালে সাধনা কৰা প্ৰথম কাৰ্য হৈছে অপশ্যন ওৱান পানী নিৰ্মল কৰিলে অপশ্যন টু আকাশৰ মেঘবোৰ আঁতৰালে অপশ্যন থ্ৰী বোকা গুচালে অপশ্যন ফ'ৰ জীৱ জন্তুক ৰক্ষা কৰিলে ইয়াৰ কাৰেক এন্সাৰ অপশ্যন টু আকাশৰ মেঘবোৰ আঁতৰালে শৰ্টকালে সাধনা কৰা প্ৰথম কাৰ্য হৈছে আকাশৰ মেঘবোৰ আঁতৰালে আজিৰ ভিতৰৰ লাষ্ট কুৱেশ্যন কুৱেশ্যন নাম্বাৰ হাণ্ড্ৰেড ফাইভ বাৰিষাকালত জীৱ জন্তুবোৰ কেনেকৈ আছিল অপশ্যন ওৱান আনন্দ মনেৰে অপশ্যন টু সাঁতুৰি নাদুৰি অপশ্যন থ্ৰী পথৰ দাঁতিত অপশ্যন ফ'ৰ সংকটত ইয়াৰ কাৰেক এন্সাৰ অপশ্যন ফ'ৰ সংকটত বাৰিষাকালত জীৱ জন্তুবোৰ কবিতাটোৰ মতে কেনেকৈ আছিলে সংকট কালত আছিলে আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত যদি ভিডিঅ'টো চাই ভাল পালে এটা লাইক কৰিব কমেণ্ট কৰিব আৰু চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি বেলাইকণটো প্ৰেছ কৰিব যাতে পৰৱৰ্তী ভিডিঅ'সমূহ আপলোড কৰাৰ লগে লগে পায় ধন্যবাদ